হেল্ল' আমাৰ গাঁৱৰ বন্ধুসকল, মই ভিডিঅ' নবনাওঁ যদি এটা ভিডিঅ' লৈ আহিছোঁ। এইটো হ'ল এটা OTG মোবাইলত লগোৱা কোড আৰু এটা মাউচ ল'লোঁ। মানে মোৰ মোবাইলটোৰ পাৱাৰ বুটামৰ মানে প্ৰব্লেম আছে, কিছু কাম কম কৰে। গতিকে আপোনালোকৰ তেনেকুৱা পাৱাৰ বুটামৰ যদি অলপ প্ৰব্লেম হৈ থাকে, তেতিয়া এটা USB মাউচ কিনি ল'ব, বা আমি ঘৰুৱা ভাষাত ইয়াক নিগনি বুলি কওঁ, কঁঠালগুটি নিগনি। যি কি নহওক, আপোনাৰ যদি ঘৰত এনেকুৱা ডিছপ্লে ফটা বা টাচ প্লেটত কাম নকৰে তেনেকুৱা মোবাইল আছে, তেতিয়া আপুনি এটা USB মাউচ কিনিব। মেক্সিমাম 120 টকাৰ পৰা 150 টকা ল'ব, আৰু এটা OTG কিনিব। OTGটো 60 টকাৰ পৰা 50 টকাত পাই যাব। OTGটো হ'ল এইটো। গতিকে মাইক্ৰ' USBৰ আপোনাৰ মাউচ এটা কিনি ল'ব। এইটো মই অনলাইনত শ্বপিং কৰা হয়। এতিয়া এইটোৱে কাম কেনেকৈ কৰে আৰম্ভ কৰোঁ ব'লক। গতিকে এইটো ইয়াত লগাই দিম। এইটো ইয়াত লগাই দিলোঁ। সোমাই যা। ইয়াত সোমোৱাই দিলোঁ। সোমোৱাই দিয়াৰ পিছত এতিয়া এই ছেটিঙত যাব লাগিব আমি। ক'ত গ'ল ছেটিংটো? এইটো ছেটিং। গতিকে এইটো OTG আমাৰ অন কৰি ল'লোঁ। OTG অন কৰাৰ লগে লগে কানেক্ট হৈ গ'ল। এয়া মাউচৰ দেখিব পাইছে। এনেধৰণে আপোনালোকে বহুত উৎসাহিত বেয়া মোবাইল থাকিলে কাম হ'ব নিশ্চয়।